মানে তাই ভাষা সকলং অসমীয়াত বিবাহ বা বিয়া হয় কিন্তু সকলং বিয়া নহয় সকলং সকলমে আর বিয়া বিয়াই গতি আমি অসমীয়াত কয় সকলং তাই বিবাহ বা হব বিবাহ কিন্তু তাই ভাষাত কয় সকলং গতি আজি আমি সকলংহে কৈছো হ্যাঁ সকলং কৈছো এই সকলংখন অনুষ্ঠিত হব কারণত আমাক কন্যাঘর বা দয়াঘর ফলের পর আমাক নিমন্ত্রণ করেছিল ভগবান ধেমাজি আমার ভৈরবর ঘর ধেমাজি ভেপরা গাঁও টাউনের 4 নং ওয়ার্ড গতি আমি আমাক তখনকে আই নিমন্ত্রণ করেছি নিমন্ত্রণ রক্ষা করে আমি তখনক এই অনুষ্ঠানটি অনুষ্ঠান করবলে আহিলো গতি আমার ভুল ভ্রান্তি নিশ্চয় হবই পায় গতি আপনার আঙুলিয়াই দিব আমি আমি ইয়ার পাশতে আছে আপনার দিগন্ত দিহিঙিয়া একখন গাঁওয়ে ইয়ার পাশে আছে আপনার প্রদীপ চেতিয়া প্রদীপ চেতিয়া ইয়ার পাশতে আছে লখিমপুরের আপনার গোবিন্দ গগৈ আমি ইয়াৰ আঁকোৱালি লৈছোঁ পাই পেলাই গতি আজি এই অনুষ্ঠানটো অনুষ্ঠিত হ'ব আমাৰ এই ডিব্ৰুগড় চৌকিদি অঞ্চলৰ মানে ডামচাও মানে মৃতক ডামচাও মানে মৃতক চন্দ্ৰ গোহাঁই আৰু মাতৃ নাম ডাং লীনা গোহাঁই সুযোগ্য পুত্ৰ মই সুযোগ্য পুত্ৰ চাওঁ সপোন জ্যোতি গোহাঁই সৈতে এই লখিমপুৰৰ নকাই গাঁৱৰ ডামচাও ডাক্তৰ দুৰ্গাকান্ত পূর্ণকান্ত গগৈ আৰু তেওঁ পৰিবাৰ নাম চাওঁ ৰুমি গগৈ সুযোগ্যা হা ৰুমি গগৈ ৰুমি গগৈ সুযোগ্যা কন্যা নাং নাং মানে শ্ৰীমতী বুলি কয় অসমীয়া দেই নাং জেনিফা গগৈ সৈতে আজি হ'ব এই সংলগ্ন অনুষ্ঠিত কৰা হৈছে গতিকে আজি এই অনুষ্ঠানটো অনুষ্ঠিত কৰিবৰ কাৰণত আমাক যিবোৰ কৈছে আমি এই আপোনালোকৰ সকলোকে আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আপোনালোকৰ সহায় সহানুভূতি আশা কৰিছোঁ যাতে আমি এই কাৰ্যক্ৰম সুচাৰুৰূপে কাম কৰিব পাৰোঁ তাৰ কাৰণে আপোনালোকক ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাই কৰাৰ এটা আশা প্ৰাৰ্থনা জনাইছোঁ আৰু আপোনালোকৰ লগত আন্তৰিক ভৱিষ্যত জনাই কামখিনি আগবাঢ়িবলৈ যত্ন কৰিছোঁ এখন চাকি জ্বলোৱাটো হৈছিল এখন চাকিত বা জ্বলাইও কামটো কৰিবলৈ নহ'লেহে জানো কৰিলেহেঁতে কিন্তু আকৌ এখন চাকি জ্বলাবলগীয়া আমাৰ বিধিয়ে কয় আমাৰ বিধিয়ে কয় আকৌ এখন চাকি জ্বলাবৰ কাৰণে কেলৈ কয় যেতিয়া এই চকলং চকলং বস্তুটো আৰম্ভ হৈছিল ক'ৰ পৰা আমাৰ উপৰিপুৰুষ আমাৰ মূল যিটো উপৰিপুৰুষ আমাৰ উপৰিপুৰুষ একেবাৰে হেডজন হ'ল লেংডন লেংডনকে আমি উপৰিপুৰুষৰ শ্ৰেষ্ঠ বুলি গণ্য কৰি আহিছোঁ বুৰঞ্জীৰ মতে গতিকে সেই লেংডনে লেংডনৰ পৰাই তেওঁ বিয়াখনৰ পৰাই আৰম্ভ কৰি চলি আহিছে আজিলৈকে এই পদ্ধতি এই এই লেংডনে যেতিয়া বিয়া কৰিব বিচাৰিছিল তেতিয়া তেওঁ এগৰাকী কন্যাক তেওঁ পচন্দ কৰিছিল সেই কন্যাগৰাকীক নাম আছিলে নাংহুংফা সেই নাংহুংফাৰ নামেই আমাৰ পুথিখনৰ নাম আমাৰ যিখন বেদ আছে পুথি আছে পুথিখনৰ নাম হ'ল নাংহুংফা বুলি এখন বেদ আছে তাই ভাষাত তাই ভাষাটো অনুবাদ কৰি পেলাই আমি অসমীয়াও কৈছোঁ তাইও কৈছোঁ ইংৰাজীও কৈছোঁ হেৰিও কৈছোঁ সকলো কৈছোঁ গতিকে এইখিনি কৰি লৈছোঁ আৰু এতিয়া সেই লেংডনে যেতিয়া বিবাহ কৰিব বিচাৰিছিল তেতিয়া তেওঁ আমাৰ এটা পদ্ধতি আছে ছোৱালী ঘৰত গৈ ছোৱালীক পূজা ছোৱালীক খুজিব লাগিব পূজাৰ নিয়ম এটা আছে সেইকাৰণে তেওঁ মলক মলক